VDS পোষ্টৰ ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট আহিল এই লিষ্টত কেণ্ডিডেট চাব পাৰিব কোনখন জিলাত কোনটো পোষ্ট অফিচত কেইটা পোষ্ট আছে আৰু কি পোষ্ট আছে এইখিনি তথ্য এই লিষ্টত চাব পাৰিব এইটো ৰিজাল্টৰ লিষ্ট নহয় পুনৰ জনাই দিছোঁ VDS পোষ্টৰ যিটো লিষ্ট আছে এই লিষ্টত কেণ্ডিডেট চাব পাৰিব কোনখন ডিষ্ট্ৰিক্টত কোনটো পোষ্ট অফিচত কেইটা পোষ্ট আছে আৰু কি পোষ্ট আছে এইখিনি তথ্য এই লিষ্টত চাব পাৰিব ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট কেনেকৈ চেক কৰিব লাগে এই ভিডিঅ'ত কেণ্ডিডেটক জনাই দিয়া হ'ব ভিডিঅ'টো স্কিপ নকৰিব প্ৰথমতে কিছুমান ইম্পৰ্টেণ্ট তথ্য জানি লওক VDSৰ টোটেল পদ মুকলি হৈছে 38,926 কিন্তু তাৰ ভিতৰত অসমত মাত্ৰ ভেকেঞ্চি আছে 1,143 কিন্তু অসমৰ 1,143 পোষ্ট প্ৰত্যেক ডিষ্ট্ৰিক্টত নাই এতিয়া জানি লওক অসমত কোনবিলাক ডিষ্ট্ৰিক্টত 1,143 পোষ্ট মুকলি হৈছে তাৰ পিছত জনাই দিয়া হ'ব কেনেকৈ ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট চেক কৰিব ইয়াতে চালক ডিষ্ট্ৰিক্টৰ নাম উল্লেখ কৰিছে কাছাৰ ডিষ্ট্ৰিক্টত পোষ্ট আছে 153 দৰং ডিষ্ট্ৰিক্টত 101 ডিব্ৰুগড়ত আছে 145 গোৱালপাৰাত আছে 145 গুৱাহাটীত আছে 112 নগাঁৱত আছে 171 নলবাৰীত 161 গুৱাহাটী ডিভিশ্যনত 8 পোষ্ট আছে শিলচৰ RMSত আছে 2 ডিমাপুৰ RMSত আছে 2 যোৰহাট RMSত আছে 1 শিৱসাগৰত আছে 101 তিনিচুকীয়াত আছে 41 টোটেল হৈ গ'ল 1,143 এতিয়া মই যিবিলাক ডিষ্ট্ৰিক্ট বা ডিভিশ্যনৰ নাম ক'লোঁ এই ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট কেনেকৈ চেক কৰিব এতিয়া চাই লওক ডিষ্ট্ৰিক্ট বা ডিভিশ্যন ৱাইজ লিষ্ট চেক কৰিবলৈ প্ৰথমতে কাম কৰিব এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি এই পেজৰ তলত আহিব ইয়াতে চাই লওক লিখা আছে তলত চেক ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি এই অপশ্যনত ক্লিক কৰিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব ইয়াতে চালক ডিষ্ট্ৰিক্টৰ নাম ইয়াতে মেনশ্যন কৰি দিছে আৰু ইয়াতে চালক চেলেক্ট ডিভিশ্যন ইয়াতে চেলেক্ট কৰিব প্ৰথম কাছাৰ তাৰপিছত দৰং ডিব্ৰুগড় গোৱালপাৰা যিটো ডিষ্ট্ৰিক্ট বা ডিভিশ্যনৰ চেক কৰিব বিচাৰিছে সেইটো চেলেক্ট কৰিব ইয়াতে চালক মই দৰং চেলেক্ট কৰি দিছোঁ তাৰপিছত ইয়াতে কাম কৰিম ভিউ পোষ্ট ইয়াতে ক্লিক কৰিম তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব ইয়াতে চালক দৰং জিলাৰ কোনটো পোষ্ট অফিচত কি পোষ্ট আছে ইয়াতে উল্লেখ কৰি দিছে ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে আলুপাৰা পোষ্ট অফিচত পোষ্ট আছে ইয়াতে চালক ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ এটা পোষ্ট আছে লেংগুৱেজ কি অসমীয়া লেংগুৱেজৰ পোষ্ট আছে আৰু ইয়াতে পিনক'ড মেনশ্যন কৰি দিছে আৰু ইয়াতে চালক ইয়াতে বড়ো লেংগুৱেজৰ পোষ্ট আছে ইয়াতে উল্লেখ কৰিছে ব্ৰাঞ্চ পোষ্ট মাষ্টাৰৰ পোষ্ট আছে এনেকৈ মানে লিষ্ট কেণ্ডিডেটৰ চেক কৰিব লাগিব এতিয়া কাম কৰক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি ডিভিশ্যন বা ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট চেক কৰক কোনখন জিলাত কোনটো পোষ্ট অফিচত কেইটা পোষ্ট আছে আৰু কি পোষ্ট আছে আৰু কি লেংগুৱেজৰ আৰু পিনক'ডো চাব পাৰিব ইয়াত মেনশ্যন কৰি দিছে এতিয়া কাম কৰক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ লিংকত ক্লিক কৰি চেক কৰক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব